মিশুলে ডিম্পু বৰুৱা ডিম্পু বৰুৱাই ফেক ভিডিঅ' বনায় ডিম্পু বৰুৱাই ভিউৱাৰ্ছৰ বাবে যা তা কৰে ডিম্পু বৰুৱাই ভিউৱাৰ্ছৰ বাবে মিশুলে মানে মিছা কথা কৈ ভিডিঅ' বনায় ভিউৱাৰ্ছ লৈ অনুৰোগীসকলৰ বাবে মিশুলে ভিডিঅ' বনায় ডিম্পু বৰুৱাই মই কোৱা নাই দিয়ক এই কথা নিয়ে কোনে কৈছে গম পাব তাৰ আগত হাইষ্ট ৱেলকাম টু মাই চেনেল ডি জে কে ব্লগ চক ডিম্পু বৰুৱাই মিশুলীয়া ভিডিঅ' বনায় বুলি ডিম্পু বৰুৱাই ফেক ভিডিঅ' বনায় বুলি ডিম্পু বৰুৱাই অনুৰোগীসকলৰ বাবে মিছা ভিডিঅ' বনায় আপলোড দিয়া বুলি কোনে কৈছে আপোনালোকে এটা ক্লিপ চাই লওক গম পাব মিছলীয়া ডিম্পু বৰুৱা অনুৰাগীক ঠগাই ডিম্পুৱে ভিউৱাৰ্ছৰ বাবে জিটি ৰব এয়া আমাৰ মন্তব্য বুলি আমাক গালি কৰাৰ আগতে এটা ভিডিঅ' ক্লিপ চাই লওক এটাই কথা সি মিছা কথা কৈছে মানে মিছা কথা এনেকৈ ক'লে ডাইৰেক্ট বেয়া লাগে ইমান ডাঙৰ ডাঙৰ ইউটিউবাৰ বুলি হয় নাই অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাক এনেদৰে মিছলীয়া আখ্যা অসমৰে আন এগৰাকী ইউটিউবাৰৰ কিন্তু কিয় উল্লেখ্য যে 2022 বৰ্ষৰ 13 জুলাইত ইউটিউবাৰ ডিম্পু বৰুৱাই আপলোড কৰিছিল এটা ভিডিঅ' পণ্ডিচেৰীৰ এক বিখ্যাত স্থানলৈ গৈছিল ডিম্পু বিশ্বৰ এক জনপ্ৰিয় ঠাই অৰবিনা টাউনলৈ গৈছিল ডিম্পু তাৰ পৰাই ডিম্পুৱে এটা ব্লগ বনাইছিল আৰু ঠাইডোখৰ সন্দৰ্ভত তথ্য প্ৰকাশ কৰি গৈছিল ভিডিঅ' আপলোড হ'ল ভিউৱাৰ্ছ হ'ল 6,13,588 ইমানলৈ সকলো ঠিকেই আছিল কিন্তু শেহতীয়াকৈ ডিম্পুৰ এই ভিডিঅ'ক লৈ সৰব চৰ্চা সামাজিক মাধ্যমত এই ভিডিঅ'টোত ডিম্পুৱে মিছা কথা কোৱাৰ অভিযোগ আন এগৰাকী ইউটিউবাৰৰ কিন্তু ডাইৰেক্ট জানিব যে মিছা কথা ক'লে বেয়া লাগে এতিয়া বহুত আশা কৰি পেলাই তাত যাব ডিম্পুৱে কৈছিল অৰবিলা টাউনৰ মাতৃমন্দিৰলৈ যাব পাৰি কিন্তু মোবাইল হে লৈ যাব নোৱাৰি ভিতৰত কিন্তু কেমেৰা নিয়াৰ এলাও নাই ভিতৰত যাব পাৰোঁ তাত কিবা কিবি বস্তু চাব পাৰোঁ মই চাই আহোঁ কৈ আছোঁ কি বস্তু আছে তো বেয়া নাপাব মই দেখাব নোৱাৰিলোঁ কাৰণ অতি কম ঠাইতে কেমেৰা এলাও আছে গাঁৱৰ ভিতৰতো মই কেমেৰা লৈ পিনে যাব নোৱাৰোঁ মোবাইল কেমেৰা লৈ পিনে যিহেতু টুৰিষ্ট এৰিয়া নহয় ডিম্পুৰ এই ভিডিঅ'টো চোৱাৰ পিছতে ইউটিউবাৰ গৰাকী গৈছিল উক্ত স্থানলৈ অৰবিলালৈ যোৱাৰ পিছতে ইউটিউবাৰ গৰাকীয়ে ভাইৰেল কৰে এই কথা 2 বছৰ ধৰি অৰবিলাৰ এই স্থান বন্ধ বুলি উল্লেখ কৰে ঠাইডোখৰৰ চিকিউৰিটি গাৰ্ডেও ये वहाँ पे अंदर जाने के लिए कब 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 टाइम है वहाँ पे बंद है 2 साल से बंद है अच्छा अभी अंदर नहीं जा सकते नहीं अलाउड বিশ্বৰ এখন বিখ্যাত ঠাই হৈছে অৰবিলা টাউন এই টাউনখন নিৰ্মাণ কৰাৰ সময়ত বিশ্বৰ 124খন দেশৰ পৰা অনা হৈছিল মাটি ঠাইডোখৰৰ প্ৰতিষ্ঠা কৰিছিল অৰবিন্দ আশ্ৰমে সাম্প্ৰদায়িক হিংসা এৰি মনৰ শান্তিৰ বাবে উক্ত স্থানলৈ যায় অজস্ৰ লোক তো দেখিলে ক্লিপটো চাওক এনেকুৱা কাম কৰিব নালাগে নিউজ পৰ্টেলবিলাকে কিয় এনেকুৱা কাম কৰে নাজানো ডিম্পু বৰুৱাৰ পিছৰ মানে ডিম্পু বৰুৱাৰ কিবা এটা ক্লিপ উলিয়াই যে তেখেতক কেনেকৈ ডাউন দিব পাৰি সেইটোৱে চেষ্টা কৰি থাকে এনেকুৱা প্লিজ আপোনালোকে নকৰিব আৰু যিসকলে এই ক্লিপটো চালে তেখেতসকলেতো গমেই পালে এইটো মানে এনেকুৱাকৈ কৈছে আৰু ডিম্পু বৰুৱাক তো এনেকুৱা মানে নিউজ পৰ্টেলবিলাকে এনেকুৱাকৈ ভিডিঅ' বনাই ভাল পায় কাৰণ তেখেতসকলৰ যে মানে ভিউৱাৰ্ছ আহে তো এনেকুৱা কাম কৰিব নালাগে ডিম্পু বৰুৱাই যি ভিডিঅ' বনায় সকলো সঁচাই বনায় আজিলৈকে একো মিছা ভিডিঅ' মানে আপলোড দিয়া নাই কাৰণ তেখেতৰ ভিডিঅ' বহুত মানুহে চাই ডিম্পু বৰুৱাৰ এই যিটো ভিডিঅ' আছিলে এই ভিডিঅ'টো আচলতে পণ্ডিচেৰীত যে গৈ যে মানে এটা মানে মন্দিৰ দেখাইছিলে সেই মন্দিৰটোৰ ওপৰতে ভিডিঅ'টো বনাইছিলে আৰু সেই ভিডিঅ'টো মানে ফেক বুলি কৈছে কিন্তু সেই ভিডিঅ'টো একদম ফেক নহয় কাৰণ ডিম্পু বৰুৱা তাত যোৱা মানে ভিতৰত কেমেৰা এলাও নাই বুলি কৈছে যদি তেখেতে কেমেৰা এলাও থাকি লৈ নিশ্চয় কেমেৰাটো আমাক নিকিনে নিশ্চয় দেখালা হয় আমাক ভিডিঅ' কৰি কাৰণ আজিলৈকেতো এনেকুৱা একো নেদেখুৱাকৈ নাই ডিম্পু বৰুৱাই য'ত গৈছে যি কৰিছে তো সকলোখিনি দেখালা মানে আমাকো দেখালে কাৰণ এইকাৰণে দেখাব পৰা নাই যে তাত মানে কেমেৰা এলাও নাই তেখেতে নিজৰ নিজ মুখেৰে কৈছে যে তাত কেমেৰা এলাও নাই আপুনি মইতো ভিতৰত যোৱা নাই না মন্দিৰটো তো ডিম্পু বৰুৱাই গৈছে কাৰণ তেখেতেই গম পাইছে আৰু তেখেতে মানে নিজে কৈছে তেখেতে নিজে কৈছিল যে মানে ভিতৰত কেমেৰা এলাও নাই তো ভিতৰত কেমেৰা এলাও নাই তাত ভিডিঅ' কৰা নাই এই মানে নিউজ চেনেলবিলাকে কি জানে নে যি পায় তাকে কৈ থাকে ডিম্পু বৰুৱাই যদি ভাত খাইছে ভাতৰ লগত যদি পানী খোৱা নাই তাকো নিউজ চেনেলবিলাকে দিব ভিউৱাৰ্ছৰ বাবে মানে সেইবিলাক নিউজ মানে ডিম্পু বৰুৱাক ডাউন দিবলৈ চেষ্টা কৰে কাৰণ নিউজ পৰ্টেলবিলাকে মানে এনেকুৱাকৈ মানে নিউজ বিলাক দি ভাল পায় ফেক নিউজবিলাক দি ভাল পায় কাৰণ ডিম্পু বৰুৱাই যি ভিডিঅ' বনায় আজিলৈকে সকলোবিলাক আমাক এ টু জেড মানে য'ত যি কৰে সকলোখিনি দেখাই যায় আমাক এই কাৰণ তেখেতে মিছলীয়া ভিডিঅ' নবনায় কাৰণ তেখেতৰ ভিডিঅ' বহুত বয়সীয়াল মানুহে চাই বহুত সৰু মানুহে চাই নিউজ পৰ্টেলবিলাকে মানে এইবিলাক নিউজ দি ভাল পায় মানে এনেকুৱাকৈ নিউজবিলাক ওলাই ভাল পায় কি হৈছে নাজানো অনলি ডিম্পু বৰুৱাৰ পিছতে লাগি থাকে এইকেইদিনমানৰ পৰা মই দেখি আহিছোঁ মানে মানে ফেচবুকটো খুলিলে ইউটিউবটো খুলিলে পাওঁ যে ডিম্পু বৰুৱাই অমুক কৰিছে ডিম্পু বৰুৱাই তমুক কৰিছে আৰে ভাই ভিউৱাৰ্ছৰ কি হ'ব নিউজ পৰ্টেলবিলাকে কেইবিলাক কৰি বেছি ভাল পায় মানে এই পৰ্টেল নিউজ চেনেলবিলাকে তো কি ক'ম আৰু মানে সেইবাবে ভিডিঅ'টো বনালোঁ তো মই ক'লোঁ এই ডিম্পু বৰুৱাই যদি ভাত খাইছে অকল যদি ভাত খাইছে ভাতৰ লগত যদি এদিন পানী খোৱা নাই
পানীতো খাব নোৱাৰাকৈ নাথাকে না, পানীতো ভাতলতো পানী নোখোৱাকৈ থাকিব নোৱাৰে। তো যদি কিবা কাৰণত অকণমান যদি তেনেকুৱাকৈ কিবা অকণমানো গম পাইছে নিউজ চেনেলবিলাকে, তো সেইটো ক'ব নিউজ পৰ্টেলবিলাকে, সেইটোৱে নিউজত দিব যে ডিম্পু বৰা অমুক হৈছে, ডিম্পু বৰা তমুক কৰিছে, এই সেই মানে এই বস্তুটোৰ দৰে এই এইটো আপোনাৰ এই ক্লিপটো যে দেখিলে এইটো এনেকুৱা আছে। তো জানো এটা সৰু ভিডিঅ' আছিল, মই জাষ্ট আপোনালোকক জানিবৰ বাবে এইটো কথা মই মানে ভিডিঅ'টো বনালোঁ। তো আৰু যিসকলে ডিম্পু বৰাক ভাল পায় প্লিজ এটা এটা কমেণ্ট কৰকচোন, ডু ইউ লাভ ডিম্পু বৰুৱা, প্লিজ কমেণ্ট দোষ্টি, প্লিজ কমেণ্ট কৰক, যিসকলে ডিম্পু বৰুৱাক ভাল পায় লাভ ইউ ডিম্পু বৰুৱা বুলি কমেণ্ট কৰক প্লিজ। তো নেক্সট ভিডিঅ' লগ পাম দোষ্টি, ছাবস্ক্ৰাইব কৰি দিবা ডিজেকে ব্লগছ, চি ইউ।